Namaskar, City 18 le swagatam aru studiot moi papuri aji mukhyamantri goraki ronga parat Sonitpurot bibhinna thai tem poribhraman kore tar bitorot Sonitpurot adarsha bidyalaya uddhan korar pisot kon kon shikkhartir khoite moddhano bhojonot ongkho grohon kore shikkhartir khoite matir bohi duporiar ahar grohon korar logote mod binimoy kore iar logote bidyalayor prarthona tu ongkho grohon kora dekhibole poa gol mukhyamantri goraki ami dekho results aru logote ami jonam je mukhyamantri goraki ajir din tu jikhini jehetu teor karjo khusi ase tar bitorot ebhane kon kon jehokol শিক্ষার্থী তেওঁলোকৰ প্ৰতি একেলগে মাটিত বহি আহাৰ গ্ৰহণ কৰিছে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিছে বিশেষকৈ মধ্যাহ্ন ভোজন যি বিদ্যালয় দিয়ে সেয়াতে গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু কাষতে মুখ্যমন্ত্ৰী গৰাকীক পাই যথেষ্ট উৎফুল্লিত হৈ পৰিছে কোন কোন শিশুসকল শোণিতপুৰ আদৰ্শ বিদ্যালয়ৰ দৃশ্য দেখুৱাইছো এয়া বিদ্যালয় আৰু এয়া মুখ্যমন্ত্ৰী গৰাকীৰ প্ৰথম কথা নহয় ইয়াৰ পূৰ্বতেও তেওঁ কোন কোন শিক্ষার্থীৰ সৈতে আহাৰ গ্ৰহণ কৰিছে আমি পূৰ্বতেও দেখুৱাইছিলোঁ গুণোৎসৱৰ সময়ছোৱাটো তেনে দৃশ্য দেখিবলৈ পোৱা গৈছে পৰৱৰ্তী সময়ত মাজুলীত যেতিয়া মুখ্যমন্ত্ৰী হোৱাৰ পিছতে মাজুলী যেতিয়া পৰিভ্ৰমণ কৰিব গৈছিল তেতিয়াও তেওঁৰ যিসকল তাতে শিশু আছিল গতিকে তেওঁলোকৰ সৈতেও তেওঁ আহাৰ গ্ৰহণ কৰিছিল আৰু যথেষ্ট যিহেতু শিশুসকলৰ মাজতো জনপ্ৰিয় এগৰাকী মুখ্যমন্ত্ৰী গতিকে এই শিশুসকলো যথেষ্ট উৎফুল্লিত হৈ পৰিছে আমি দেখুৱাইছোঁ মধ্যাহ্ন ভোজনত বিদ্যালয়খনত যি আহাৰ দিয়ে সেই একে আহাৰেই গ্ৰহণ কৰিছে অতি তৃপ্তিৰে মুখ্যমন্ত্ৰীগৰাকী কিন্তু তাৰ পূৰ্বে ৰাজ্যৰ 96খন চাহ বাগিচা এলেকাত নৱনিৰ্মিত আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয়ৰ শুভ উদ্বোধন কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰে পৰা চাৰিটা পৰ্যায়ত উদ্বোধন কৰিব এই আদৰ্শ বিদ্যালয়সমূহ আজি প্ৰথম দিনা শোণিতপুৰ জিলাত স্থাপন হ'বলগীয়া 16খন বিদ্যালয়ৰ ভিতৰত 10খন বিদ্যালয় উদ্বোধন কৰে ইয়াৰে প্ৰথমখন বিদ্যালয় তেজপুৰৰ ঘগৰা চাহ বাগিচাত উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সভাত উপস্থিত থাকে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভা তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস ৰঙাপাৰা বিধায়ক কৃষ্ণ কমল তাঁতী
আনহাতে 26-27 আৰু 30 মেত মুকলি কৰা হ'ব এই আদৰ্শ বিদ্যালয়সমূহ ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী গৰাকীয়ে ক'লে যে এতিয়াৰে পৰা ৰাজ্যৰ চাহবাগিচাসমূহত আৰম্ভ হ'ব শিক্ষাৰ সোণালী যুগ আন আন বিদ্যালয়সমূহ স্থানীয় বিধায়ক মন্ত্ৰী আৰু সাংসদসকলে উদ্বোধন কৰিব আজি এটা ঐতিহাসিক দিন এই ঘগ্ৰা চাহ বাগিচাৰ যিখন বিদ্যালয় এইখন আমি চাহ বাগিচা সম্প্ৰদায় আৰু অসমৰ জাতীয় জীৱনৰ এগৰাকী শ্বহীদ মাংৰি ওৰাঙৰ নামত আমি উৎসৰ্গা কৰিছোঁ আৰু ৰূপাজুলি চাহ বাগিচাৰ হাইস্কুলখন আমি লোকনায়ক অমিয় কুমাৰ দাসৰ নামেৰে নামাংকিত কৰিছোঁ সেইধৰণে এই 96খন বিদ্যালয়ে অহা দুদিন তিনিদিনৰ ভিতৰত আমি বাগিচাৰ জনজীৱনৰ সৈতে জড়িত থকা পাতস্মৰণীয় ব্যক্তিসকলৰ নামেৰে আমি নামাংকিত কৰিম ভনীয়েকৰ ঘৰলৈ যাওঁ বুলি আলফা স্বাধীনলৈ গ'ল নাহৰকটীয়াৰ যুৱক সন্ধানহীন হোৱাৰ পাছতে পৰিয়ালত লাগিল হাহাকাৰ দুদিন ধৰি সন্ধান নাই নাহৰকটীয়াৰ জয়পুৰৰ পংকজ গগৈ ইফালে আলফা স্বাধীনত ব্যাপক যোগদানৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে অসম আৰক্ষী আলফালৈ গ'ল নেকি পংকজ গগৈ দুদিন ধৰি সন্ধান নাই নাহৰকটীয়াৰ জয়পুৰৰ পংকজ গগৈ ৰাজ্যত ইজনৰ পিছত সিজন যুৱক নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনলৈ যোৱাৰ বাতৰি সম্প্ৰচাৰিত হৈ থকাৰ সময়তে নাহৰকটীয়াৰ জয়পুৰৰ পৰাও আহিছে অনুৰূপ খবৰ নাহৰকটীয়াৰ জয়পুৰৰ শিঙিমাৰী গাঁৱৰ যুৱক পংকজ গগৈ আলফালৈ যোৱাৰ সম্ভাৱনাই পৰিয়ালটোত হাহাকাৰ সৃষ্টি কৰিছে দুদিন ধৰি কোনো খা খবৰ নোপোৱাত দুশ্চিন্তাই আৱৰি ধৰিছে পংকজ গগৈৰ পত্নী পুত্ৰক কালি মানে ৰাতিপুৱা সেই বাইদেউ ঘৰলৈ যাওঁ বুলি ওলাই গ'ল ঘৰৰ পৰা 8 বজাত বাইদেউ ঘৰলৈ যাওঁ বুলি ট্ৰেইনতো উঠিলে সি কিন্তু বাইদেউ ঘৰ নাই পোৱাগৈ বাইদেউ ঘৰো পোৱাগৈ নাই মোবাইলো ছুইচ অফ ঘৰলৈ ঘূৰি অহা নাই কিবা যোগাযোগ কৰিছে নেকি আপোনালোকৰ যোগাযোগ কৰা নাই মোবাইল ছুইচ অফ পংকজ গগৈ 23 মে'ৰ দিনা চৰাইদেউ জিলাৰ সাপেখাতিত থকা বায়েকৰ ঘৰলৈ যাওঁ বুলি ঘৰৰ পৰা ওলাই গৈছিল আৰু তাৰ পিছৰ পৰা কোনো ধৰণৰ কুংসূত্ৰ নাই যুৱকজনৰ মোবাইল ফোনো ছুইচ অফ পৰিয়ালৰ লোকে আৰক্ষীক খবৰ দিছে যদিও আৰক্ষীয়ে বৰ্তমানলৈকে যুৱকজনৰ সন্ধান বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই ঘৰৰ সন্মুখতে গেলামালৰ দোকান দি পৰিয়াল পোহপাল দিয়া পংকজ গগৈয়ে যদিহে আলফা স্বাধীনত যোগদান কৰিছে তেন্তে তেওঁ সেই পদ ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি আহিবলৈ আহ্বান জনাইছে পত্নী আৰু পুত্ৰই তেওঁ য'তে আছে ঘূৰি আহক মোৰ ল'ৰাটো সৰু ময়ো অকলশৰীয়া ঘৰত আৰু কোনো নাই পাপা য'ত আছে ঘূৰি আহিব লাগে মা মই কেনেকৈ থাকিম ক'লে স্কুলো যাব লাগে মই ফৰেষ্টবোৰ আচাৰক অনুৰোধ কৰিছোঁ পাপা য'তে আছে জলদি ঘূৰি আহিব লাগে ঘৰলৈ আনহাতে শেহতীয়াকৈ আলফা স্বাধীনলৈ বহু যুৱকে ঢাপলি মেলা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই ক'লে কোনোবাই ক'ৰবাত বোম দিলে অপহৰণ কৰিলে লুটপাট চলালে অসম পুলিচে প্ৰত্যুত্তৰ দিবই আমি ল'ম ষ্ট্ৰং একচন অসম পুলিচ বহি থাকিব নোৱাৰে কোনোবাই ক'ৰবাত বোম দিব কাৰোবাক কিডনেপ কৰিব পইচা লুটিব গতিকে অসম পুলিচে এটা যাৱতীয় কাউণ্টাৰ মেজাৰ্ছখিনি ল'বই লাগিব ৰাইজে সেইটো বিচাৰে আৰু আমি ল'ম ষ্ট্ৰংকৈ ল'ম শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আৰু কাজিৰঙাত গাড়ীৰ খুন্দাত নাহৰ ফুটুকীৰ মৃত্যু পানবাৰী এনিমেল কৰিডৰত উদ্ধাৰ হৈছে মৃত নাহৰ ফুটুকী নাহৰ ফুটুকীৰ শৰীৰৰ বিভিন্ন স্থানত স্পষ্ট আছে আঘাতৰ চিন স্থানীয় ৰাইজে খবৰ দিয়াৰ পিছতে বন বিভাগে উদ্ধাৰ কৰিলে মৃত নাহৰ ফুটুকীটো প্ৰায় 7-8 বছৰে নাহৰ ফুটুকীটোৰ মৰণোত্তৰ পৰীক্ষা কৰি পানবাৰী সংৰক্ষিত বনাঞ্চলৰ মদাৰ জুৰি দাহ কৰিলে বন বিভাগে পুনৰ এবাৰ ক'ম এই মুহূৰ্তত কাজিৰঙাত গাড়ী খুন্দাত নাহৰ ফুটুকীৰ মৃত্যু হৈছে পানবাৰী এনিমেল কৰিডৰত উদ্ধাৰ হৈছে মৃত নাহৰ ফুটুকীটো নাহৰ ফুটুকীৰ শৰীৰৰ বিভিন্ন স্থানত স্পষ্ট আছে আঘাতৰ চীন স্থানীয় ৰাইজে খবৰ দিয়াৰ পিছতে বন বিভাগে নাহৰ ফুটুকীটো উদ্ধাৰ কৰে প্ৰায় 7-8 বছৰীয়া নাহৰ ফুটুকীটোৰ মৰণোত্তৰ পৰীক্ষা কৰি পানবাৰী সংৰক্ষিত বনাঞ্চলৰ মদাৰ জুৰিত দাহ কৰে
পুৱতি নিশা মানে প্ৰায় ৰাতিৰ ভাগতে আমাৰ প্ৰাপ্তবয়স্ক এটা মেল লেপাৰ্ড দুৰ্ঘটনাত পতিত হৈছে। এইটো হিট এণ্ড ৰান কেছ বুলি আমি হেৰি কৰিছোঁ, আশংকা কৰিছোঁ। তাৰপিছত এতিয়া প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন চলি আছে আৰু ভেহিকেল ডিটেক্ট কৰিবলৈ আমাৰ যিহেতু চেন্সৰ কেমেৰাও আছে, ইয়াত আমি পৰৱৰ্তী পৰ্যায়ত ডিটেক্ট কৰিবলৈ সক্ষম হ'ম বুলি ভাবিছোঁ। কোন এলেকা এইটো? এলেকা এইটো আমাৰ পানবাৰী কৰিডৰ। অসমত অস্তিত্বৰ সংকটত খিলঞ্জীয়া বটদ্ৰৱা কাণ্ড ইয়াৰ ভৱিষ্যতৰ ইংগিত। গুৰুজনাৰ জন্মস্থানলৈ যাবলৈ ভক্তই ভয় কৰিবলগীয়া পৰিস্থিতিৰ উদ্ভৱ হৈছে। এইটো অসমৰ বাবে অতি বেয়া লক্ষণ আৰু এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই। ৰাইজ এতিয়া সচেতন নহ'লে বটদ্ৰৱা কাণ্ডৰ পুনৰাবৃত্তিৰ আশংকা প্ৰকাশ কৰিছে জয়ন্ত মল্ল বৰুৱাই। বটদ্ৰৱা কাণ্ড অসমৰ সমাজ জীৱনৰ কাৰণে এটা কলংকিত অধ্যায় আৰু বটদ্ৰৱা কাণ্ড অসমৰ ভৱিষ্যতৰ কিছুমান ইংগিত, যি ইংগিতবিলাক আমি কেতিয়াবা সভায় সমিতিয়ে ক'লে মানুহে ৰাজনীতি কৰা অতিৰঞ্জিত কৰি কোৱা বুলি বিভিন্নজনে কয়। কিন্তু আজি বটদ্ৰৱা কাণ্ডই এই কথাবিলাকৰ সত্যতা প্ৰমাণ কৰিলে যে অসমত খিলঞ্জীয়া অসমীয়া মানুহে এতিয়া অস্তিত্বৰ সংকটত ভুগিছে। আজি গুৰুজনাৰ জন্মস্থানত দৰ্শনাৰ্থী যাবলৈও ভয় কৰা এটা পৰিৱেশ হৈছে। এইটো আমাৰ কাৰণে অতি বেয়া লক্ষণ। অহা কাইলৈ মই নিজে বটদ্ৰৱালৈ গৈ আছোঁ, বটদ্ৰৱা থানলৈকে গৈ আছোঁ এই কথাবিলাক জনাৰ উদ্দেশ্যে, আৰু এই কথাবিলাকৰ লগত যাতে সেই অঞ্চলৰ ৰাইজক সাহস দিব পৰা যায়, সেই অঞ্চলৰ ৰাইজে যাতে এই কথাবিলাক উপলব্ধি কৰে যে অসমৰ প্ৰতিজন জনসাধাৰণ খিলঞ্জীয়া অসমীয়া মানুহ তেওঁলোকৰ লগত আছে, কোনো অনুপ্ৰৱেশকাৰী সন্দেহযুক্ত মানুহে যাতে আমাৰ সভ্যতা সংস্কৃতিৰ ওপৰত আঘাত কৰিব নোৱাৰে তাৰ কাৰণে অসমীয়া মানুহ মাৰ বান্ধি থিয় হ'ব লাগিব আৰু অসমীয়া মানুহৰ এই সচেতনতাটো এতিয়াই আহিব লাগিব। বটদ্ৰৱা কাণ্ড ইয়াৰ আমাৰ ইংগিত। এনেকুৱা কাণ্ড যদি আমি সচেতন নহওঁ ভৱিষ্যতলৈ আৰু ঘটিবলৈ গৈ আছে, সেইকাৰণে আমি অসমীয়া মানুহ সচেতন হ'ব। বটদ্ৰৱা কাণ্ডক লৈ দেৱব্ৰত শইকীয়াৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্ত্ৰী পীযুষ হাজৰিকা। কংগ্ৰেছে চুৰ ডকাইতক সমৰ্থন কৰাৰ বাবেই আজি অসমৰ পৰা কংগ্ৰেছক খেদিছে বুলি তীৰ্যক মন্তব্য কৰে পীযুষ হাজৰিকা। দেৱব্ৰত শইকীয়া তেওঁলোকে সেইটোৱে কয়, তেওঁলোকে এই এটা এচাম মানুহক তেওঁলোকে তুষ্টিকৰণ কৰাৰ বাহিৰে একো বুজি নাপায়, আৰু সেইচাম মানুহে যেতিয়া বেয়া কাম কৰে তেওঁলোকৰ চকুকেইটা অন্ধ হৈ যায়। তেওঁলোকে কাঠৰ চশমা পিন্ধে, কেটেৰেক পৰে, সকলোখিনি হয়, তেওঁলোক মুঠৰ ওপৰত অন্ধকাৰ হৈ যায়। এচাম ডকাইত চোৰৰ সমৰ্থনত তেওঁলোক অন্ধ হৈ যায়। এইটো তেওঁলোকে কৰি আছে কাৰণে অসমীয়া মানুহে তেওঁলোকক অসমৰ পৰা খেদি আছে আৰু খেদি নাইকিয়া কৰিব। আৰু শেহতীয়াকৈ কিছুমান পুলিচক আচলতে পুলিচক আক্ৰমণ কৰা কিছুমান ভিডিঅ' ভাইৰেল হৈছে। চাওক, মই এটা কথাটো কৈছোঁ, এইবাৰ যিটো বটদ্ৰৱাত কৰিছে, বৰদোৱা থানাত কৰিছে, এইটো শেষ ইঞ্চিডেণ্ট হ'ব লাগিব। অতি কঠোৰ হাতেৰে দমন কৰিম, আগৰ কৈছোঁ অতি কঠোৰ হাতেৰে দমন কৰিম আৰু ক'তোৱে হ'বলৈ নিদিওঁ। অৱশেষত আশ্ৰয় পালে বটদ্ৰৱা কাণ্ডৰ বলি ছয় অভিভাৱকহীন শিশুৱে। নগাঁও চাইল্ড লাইনে উদ্ধাৰ কৰিলে অসহায় শিশুকেইটিক। আশ্ৰয় পালে অভিভাৱকহীন ছয় শিশুৱে। অৱশেষত নগাঁও চাইল্ড লাইনে উদ্ধাৰ কৰিলে অভিভাৱকহীন ছয় শিশুক। আটাইকেইটি শিশুৰ অভিভাৱক বটদ্ৰৱা কাণ্ডৰ ভুক্তভোগী আৰু অভিযুক্ত। ঘটনাৰ নিশা আৰক্ষী প্ৰশাসনে অভিযুক্তৰ ঘৰ উচ্ছেদৰ পাছৰে পৰা ৰ'দে বৰষুণে অনাহাৰে অনিদ্ৰাই দিন পাৰ কৰিছিল অসহায় শিশুকেইটিয়ে। আনকি আৰক্ষীৰ ৰোষত পৰাৰ ভয়ত অসহায় শিশুকেইটিক আশ্ৰয় দিবলৈ অমান্তি হৈছিল প্ৰতিবেশীসকল। যাৰ পৰিণতিত ভগা গৃহৰ ধ্বংসস্তূপৰ মাজতে ভোকে লঘোণে উজাগৰি নিশা কটাবলৈ বাধ্য হৈছিল দুৰ্ভগীয়া শিশুকেইটিয়ে। শিশুকেইটিৰ আলৈ আথানি সন্দৰ্ভত সংবাদ মাধ্যমত সবিস্তাৰে সম্প্ৰচাৰিত হৈছিল বাতৰি। এই ঘটনাই হৃদয় স্পৰ্শ কৰিছিল নগাঁও আৰক্ষীৰো। অৱশেষত নগাঁও আৰক্ষী, সাংবাদিক আৰু স্থানীয় ব্যক্তিৰ তৎপৰতাত চাইল্ড লাইনে উদ্ধাৰ কৰে অসহায় শিশুকেইটিক। ছোৱালী আৰু আছে,
উদ্ধার হওয়া সকলের ভিতর আছে মৃত সফিকুল আর আকবর আলীর শিশু। পুৱাৰ ভাগৰে পৰাই আমাক নগাঁও এছ পি অফিচ আৰু ডি চি অফিচৰ পৰা যোগাযোগ কৰিছে। এছ পি মেম, এডিশ্যনেল এছ পি ছাৰ আমাৰ লগত যোগাযোগ কৰিছে আৰু সেই অনুপাতে আমি আহি ছাডেনলি এটা ভিজিট কৰিলোঁ। ভিজিট কৰি দেখা পালোঁ ইতিমধ্যে হয় কথাটো নিশ্চয় যে বাচ্চাবিলাকৰ কেয়াৰ এণ্ড প্ৰটেকশ্যনৰ প্ৰয়োজন আছে। আমি এটা ছাৰ্ভে কৰিলোঁ, ফিল্ড ভিজিট কৰিলোঁ স্থানীয় আৰক্ষীৰ সৈতে, স্থানীয় ৰাইজৰ সৈতে। গতিকে ফিল্ড ভিজিট কৰি দেখা পালোঁ যে ঘটনাস্থলীৰ পৰা আমি বাচ্চা কেইজনমানক আমি ৰেস্কিউ কৰিব পৰা অৱস্থাত আছে, তেওঁলোকৰ কেয়াৰ এণ্ড প্ৰটেকশ্যনৰ দায়িত্ব আছে। গতিকে আমি ইতিমধ্যে বাচ্চাকেইটাক কেপচাৰ কৰিছোঁ। উদ্ধাৰ কৰা শিশুসকলক শিশু কল্যাণ সমিতিৰ সৈতে কথা পাতি আশ্ৰয়ৰ ব্যৱস্থা কৰিছে চাইল্ডলাইনে। এই সময়ত থকা খোৱা পঢ়া শুনাকে ধৰি কোনো অসুবিধাৰ সন্মুখীন নহ'ব অসহায় শিশুকেইটি। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জৰ্জ বৰদলৈৰ অপমৃত্যুৰ বাবে জগৰীয়া ডনবস্কো। জৰ্জ বৰদলৈ লিখি থৈ যোৱা ছুচাইড নোট 100% অৰ্থাৎ 100% সত্য আৰু এই বিস্ফোৰক অভিযোগ দিছপুৰৰ বিধায়ক অতুল বৰাৰ। বনাঞ্চলৰ ভূমি বেদখল কৰি আমচাঙত শিক্ষা প্ৰতিষ্ঠান নিৰ্মাণেৰে ডনবস্কোৱে অবৈধভাৱে অনীতিৰে সম্পত্তি পাহাৰ গঢ়িছিল বুলি তৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে জ্যেষ্ঠ বিধায়কগৰাকীয়ে। বনাঞ্চল বেদখল কৰা প্ৰতিষ্ঠানৰ বিৰুদ্ধে তদন্তৰো দাবী জনাইছে বিধায়ক অতুল বৰাৰ। তেওঁ যি মানসিক চাপৰ কথা কৈছে, ডন বস্কো ইউনিভাৰ্চিটি কেনেকৈ তেওঁক মানসিক কষ্ট দিছিল বা মানসিক হেঁচা দি আছিলে, সেই কথা তেওঁ ছুইচাইড নোটত যে কৈ গৈছে সেইখিনি এশভাগেই সত্য বুলি মই ক'ব খুজিছোঁ। ডন বস্কোৰ কেনেকৈ ইমানখিনি মাটি তেওঁলোকে পালে সেইটো মোৰ সন্দেহ হৈছিল আৰু বহুতে সেই সন্দেহটো কৰিছিল। তাৰ উপৰিও তেওঁলোকৰ পিছফালে থকা মাটিখিনিও তেওঁলোকে যধে মধে গছ গছনি কাটি লাহে লাহে সম্প্ৰসাৰণ কৰাৰ এটা তেওঁলোকে ষড়যন্ত্ৰ লিপ্ত হৈছে। এই প্ৰকৃতিপ্ৰেমী জৰ্জ বৰদলৈ এইবিলাক বিৰোধিতা কৰে, এইবিলাক তেওঁ ভাল নাপায়। মোৰ দৰেই প্ৰকৃতিক ভাল পোৱা মানুহ তেওঁ, কি কাৰণে তেওঁ আত্মহত্যা বা আত্মসন্মান নিজে এনেকুৱা এটা কঠোৰ সিদ্ধান্ত ল'ব লগা হ'ল সেইটো লৈ আচৰিত। যিখিনি এতিয়া ডন বস্কো ইউনিভাৰ্চিটিৰ বিৰুদ্ধে এলিগেশ্যন আছে, সেই এলিগেশ্যনখিনি সঁচা তেওঁ দিয়া? আৰু ময়ো মোৰ ফালৰ পৰা এম এল এ হিচাপে মই কৈছোঁ, ইউনিভাৰ্চিটিখন তাত কেনেকৈ প্ৰতিষ্ঠা কৰিলে বা স্থাপন কৰিলে? ৱাইল্ড লাইফ চেংচুৱেৰী বন্যপ্ৰাণী অভয়াৰণ্যত এই ধৰণে গছ গছনি তহিলং কৰি পাহাৰ পৰ্বত কাটি কেনেকৈ ডন বস্কো ইউনিভাৰ্চিটিত পাতিলে, সেই বিষয়টো অসম চৰকাৰক তদন্ত কৰিবলৈ দিছোঁ। ইলিগেল কাম এটা তেওঁলোকে কৰিছে আৰু ইলিগেল কাম কৰাৰ বিৰুদ্ধে মাত মতাৰ কাৰণে জৰ্জ বৰদলৈ তেওঁলোকৰ শত্ৰু হৈছিল বাবেই তেওঁলোকে আক্ৰোশত মানসিক চাপ হেঁচা দিছিল। আঠ গছ জৰ্জ বৰদলৈ কটা নাই, তেওঁলোকেহে কাটিছে, আঠ নহয় আৰু হয়তো অধিক গছ কাটিছে, মাটি কাটিছে, তহিলং কৰি পেলাইছে, এইটো জৰ্জ বৰদলৈ কটা নাই। ডন বস্কো ইউনিভাৰ্চিটি মাভেলি নেকি তেওঁৰ উপাচাৰ্য, তেওঁলোকেহে কৰিছে, কৰ্তৃপক্ষে কৰিছে, সেইটোকে তদন্ত কৰিলেহে ওলাব। ডন বস্কো ইউনিভাৰ্চিটি তাত কেনেকৈ প্ৰতিষ্ঠা হ'ল? মই ভাবোঁ যে চাৰ্কুল অফিচাৰ, ডি চি, চৰকাৰীভাৱে কোনে তেওঁলোকক মদত কৰিছিলে, এইবোৰ তদন্ত কৰিলে ওলাব। উভতিছো বিৰতিৰ পাছত। এজাক বৰষুণতে জলমগ্ন হৈ পৰিল মহানগৰীৰ বিভিন্ন অঞ্চল। কিছু সময় পূৰ্বে অহা এজাক বৰষুণত প্লাৱিত হ'ল বহু পথ উপপথ। কৃত্ৰিম বানৰ বাবে মহানগৰীত তীব্ৰ যানজঁটৰ সৃষ্টি হ'ল। শিলপুখুৰী, অনিল নগৰ, নবীন নগৰ, চান্দমাৰী, হাতীগাঁও, জুৰত, গুৱাহাটী ক্লাবকে ধৰি বিভিন্ন অঞ্চল জলমগ্ন হৈ পৰিল। পাৰে পৰা প্ৰতিটো পথতে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ল মহানগৰবাসী। ঘণ্টাৰ পিছত ঘণ্টা যানজঁটৰ বাবে পথৰ মাজতে আবদ্ধ হ'ব লগা হ'ল যান বাহন। স্মাৰ্ট চিটি আৰু মহানগৰ উন্নয়নৰ নামত বছৰি কোটি কোটি টকা ব্যয় কৰি অহাৰ পিছতো কৃত্ৰিম বানত উটি ভাঁহি যাব খুজিছে এতিয়া মহানগৰী। এজাক বৰষুণতে স্বৰূপ ওলাই পৰে ৰাজধানী চহৰখনৰ। বিগত কিছুদিন ধৰি হোৱা বৰষুণৰ বাবে বিধ্বস্ত হৈ পৰিছে প্ৰতিটো পথ উপপথ। বিজ্ঞানসন্মতভাৱে মহানগৰখন উন্নয়ন নকৰা আৰু দুৰ্নীতিৰ বাবে জীয়াতু ভুগিবলগীয়া হৈছে এতিয়া মহানগৰবাসী। মাথো এজাক বৰষুণ আৰু এই এজাক বৰষুণৰ পিছতে এনে এটা পৰিস্থিতিৰ উদ্ভৱ হয় মহানগৰীৰ প্ৰতিটো পথ উপপথতে। বছৰ বছৰ ধৰি পানী দেখি আছোঁ, এনেকৈ বাচ্চাই পানীৰ ওপৰেৰে স্কুল অনা নিয়া আমাৰ বহুত সমস্যা। গতিকে আমি হিমন্ত মুখ্যমন্ত্ৰী মহোদয়া ডাঙৰীয়াক আমি অনুৰোধ কৰি জনাওঁ যে আমাৰ এই ব্যৱস্থাটো অতি সোনকালে যাতে আমাক মানে হেৰি কৰি দিয়ে আৰু।
কারণ আমি এনেকে বাচ্চা রিক্সা আহিব নোখোজে অটো আহিব নোখোজে আমি বাচ্চাক লৈ লৈ এনেকে স্কুলের পৰা আনাতো বহুত সমস্যা এই সমস্যার পৰা যাতে আমি মুক্তি পাও খারগুলিত বনরিয়া মহর বিচরণ ডনবস্কর সম্মুখত দীর্ঘ সময় ধরে এটা বনরিয়া মহে বিচরণ করে ঘটনাস্থলীত উপস্থিত বন বিভাগের লোক আর মহটো যেহেতু খারগুলি জয়পুর পথত ইফালের পর সিফালে দৌড়ি ফুরা দেখা গেছিল পথট যান বাহন চলাচল আর বাধা আরক্ষী প্রদান করে বহু সময় ধরে মহটো যেহেতু তাত ঘুরি ফুরে পরবর্তী সময় বন বিভাগক খবর দিয়া হয় আর বন বিভাগে আহি ট্রাঙ্কুলাইজ করে মহটো লৈ যায় রাজ্যের বিদ্যালয়ে বিদ্যালয়ে চলি আছে দ্বিতীয় পর্যায়ের গুণ উৎসব বিদ্যালয় সমূহত ভিড় করেছে মন্ত্রী বিধায়ক সরকারি বিষয়ায় শিবসাগরত নিজে অধ্যয়ন করা বিদ্যালয়ত উপস্থিত হয়ে নস্টালজিক হয়ে পড়ল আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্ত ডিমত দ্বিতীয় শ্রেণীর ছাত্রীর মাজত ইংরাজীত কথোপকথন বিধায়ক সুশান্ত বরগোহাঁই কোকরাঝারত এগারী মূল্যায়ক হিসাবে উপস্থিত থাকে এডিজিপি জিপি সিং রঙিয়াত পাঠদানত ব্যস্ত বিজেপির রাজ্য সভাপতি ভবেশ কলিতা নিজে অধ্যয়ন করা বিদ্যালয়খনত উপস্থিত হয়ে নস্টালজিক হয়ে পড়ল ভাস্কর জ্যোতি মহন্ত পড়ি থাকা দিনের ধেমালি আর দুস্তালি করার কথা মনত পেলাই অতীত রোমন্থন করে রাজ্যের আরক্ষী সঞ্চালক প্রধান ভাস্কর জ্যোতি মহন্তই শিবসাগর সরকারি উচ্চতর মাধ্যমিক বহুমুখী বিদ্যালয়ের দৃশ্য এয়া তেওঁক শিক্ষা দান করা শিক্ষকক চরণ শ্রী সেবা জানালে শীর্ষ আরক্ষী বিষয়াগিয়ে মনে পড়েছে আমি কেতিয়া প্রথম মানে কেতিয়া ইয়াত সোমাইছিলাম ইনফ্যাক্ট মনে প্রিন্সিপাল স্যার যেটা ভবেন গগৈ স্যার আছিল মনত পড়েছে আমার প্রাক্তন শিক্ষাগুরু কেজনমানকো পাই পেলে আমার দিনের বড় ভাল লাগিছে তেখেতলোকক আমি কথা বার্তা পাতিছো গুণোৎসব উপলক্ষে বিদ্যালয়খনের প্রাক্তন ছাত্র ভাস্কর জ্যোতি মহন্তই মূল্যায়ক হিসাবে উপস্থিত থাকে বিদ্যালয়খনের ছাত্র ছাত্রীসকলের অভিবাদন গ্রহণ করে আরক্ষী সঞ্চালক প্রধানগিয়ে ছাত্র ছাত্রীসকলের অধ্যয়নের নিরীক্ষণ করার শিক্ষামূলক বক্তব্যও প্রদান করে ইফালে ডিমোত দ্বিতীয় শ্রেণীর ছাত্রীর মাজত ইংরাজীত কথোপকথন করে বিধায়ক সুশান্ত বরগোহাঁয়ে ছশ তেসত্তর নম্বর ডিমো টাউন প্রাথমিক বিদ্যালয়ের গুণোৎসবর কার্যসূচীত উপস্থিত থাকে থাৰুৱা সমষ্টির বিধায়ক সুশান্ত বরগোহাঁই ব্যক্তিগত বিদ্যালয়তক সরকারি বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী বহু বেশি কষ্ট করে বলে মন্তব্য বিধায়কগীর সরকারি মানে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রী হলে প্রাইভেটতকেও বহুত বেশি কষ্ট করে এটা সময়ত রাজনৈতিক ব্যবস্থাপনা এটা সামাজিক ব্যবস্থাপনা আমার একটা সন্ত্রাসবাদী আন্দোলনে জর্জরিত হওয়ার বাবে মাজতে দশটা বছর আর তাতক বেশি ডর কথা আসলে রাজনৈতিক হস্তক্ষেপত যা চাকরি হয়েছিল সেই কারণে এটা সময়ত আমার সরকারি স্কুলবিলাকত যথেষ্টভাবে আমার ছাত্র ছাত্রী কমি গেছিল কিন্তু এতিয়া মেধার ভিত্তিত আজি এপয়েন্টমেন্টবিলাক আরম্ভ হয়েছে ভাল ভাল লড়াছালী শিক্ষা জগতের লগত জড়িত হবলে ভাল চাকরি এরি আজি তেতর শিক্ষক শিক্ষয়িত্রী হয়েছে কোকরাঝার কুরখাকাটি উচ্চ মাধ্যমিক বিদ্যালয়ত এগারী মূল্যায়ক হিসাবে উপস্থিত থাকে এসডিজিপি জিপি সিং রঙিয়াত পাঠদানত ব্যস্ত বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতা সিদ্ধিনাথ বিদ্যামন্দির হাইস্কুলের দশম শ্রেণীত পাঠদান করে ভবেশ কলিতায় আমার যে জ্ঞান এইখানে জ্ঞান দিয়ে আর কারো যদি জ্ঞানী করবো সেটাই আমার মেইন উদ্দেশ্য আর সেই নিমিত্তে ক্লাসরুমত সোমালো কেটামান ইকুয়েশন কই দিল খুব ভাল লাগিল আর ছাত্র অবস্থালে মনত পড়ল রাজ্যত চলি থাকা দ্বিতীয়